Hello everyone, আজি বনাবলৈ লৈছো তিল দিয়া চিকেন। আহকচোন ভিডিওটো আৰম্ভ কৰো। ইয়াতে মই লৈ লৈছো আদা নহৰু পেষ্ট, দুখিলা তেজপাত, 3টা পিয়াজ, 3টা কেঁচা জলকীয়া, 4টা লং আৰু এটা শুকান জলকীয়া। আৰু ইয়াতে লৈ লৈছো আধা কেজি চিকেন আৰু 4টা 5টা আলু। কেৰাহীত মই এতিয়া 1 কাপ তিল ভাজি লৈছো। যেতিয়াই তিলৰ পৰা এটা ধুনীয়া সুগন্ধি ওলাব তেতিয়া তিলখিনি নমাই ৰাখিব। আন এখন কেৰাহী মই আকৌ গৰম হ'বলৈ দিছোঁ। ইয়াতে মই এতিয়া মিঠাতেল দি লৈছোঁ। মিঠাতেলটো অলপমান কমাই দিছোঁ যিহেতু তিলখিনিৰ পৰা তেল ওলাবই আৰু চিকেনৰ পৰা যিহেতু তেল ওলায়। পিঁয়াজখিনি কোমল হোৱালৈকে ভাজি থাকিব। ইয়াতে মই জলকীয়া যোগ কৰিছোঁ, অলপমান আদা নহৰু ইয়াত যোগ কৰি লৈছোঁ। পিঁয়াজখিনি ৰঙচুৱা হৈছে আৰু পিঁয়াজে তেল এৰিছে। এতিয়া ইয়াতে মই মাংসখিনি যোগ কৰি দিম। ইয়াতে মই এটা বস্তু পাহৰি গৈছিলোঁ, হালধি। ইয়াতে মই এতিয়া হালধি যোগ কৰিম। হালধি বেছি দিব নালাগে যিহেতু আমি তিলখিনি দিম, ৰং এনেও নোলায়। ইয়াতে মই নিমখ দিওঁতে ভিডিঅ' ক্লিপটো ল'বলৈ থাকি গ'ল, নাভাবিব মই নিমখ নিদিয়া চিকেন বনাইছোঁ বুলি। আৰু ইয়াতে মই লং 4টা দি দিছোঁ। দেখিছে চিকেনে পানী এৰিছে। মই এতিয়া এইখিনি পানীতে 20 মিনিটৰ কাৰণে সিজিবলৈ এৰি দিম। এতিয়া মছলা দুবিধ যোগ কৰিম। এয়া হৈছে জিৰা পাউডাৰ আৰু এয়া 1 চামুচ গৰম মছলা। যিহেতু মই তিল চিকেন বনাইছোঁ, বেছি মছলা হ'লেও খাবলৈ ভাল নহ'ব, সেইকাৰণে মই দুবিধ মছলা ইয়াত ব্যৱহাৰ কৰিছোঁ। মই মছলা দিয়াৰ পাছত আকৌ সিজিবৰ বাবে ঢাকি ৰাখিছোঁ। ইয়াতে মই আলু যোগ কৰিছোঁ। এতিয়া মই ইয়াতে তিলখিনি দি দিম। এয়া মই তিলখিনি পিচি লৈছোঁ। এতিয়া ভালদৰে লৰাই ল'ম। এতিয়া মই পৰিমাণ অনুসৰি পানী যোগ কৰিম। মোৰ ভিডিঅ'বোৰ যদি আপোনালোকে চাই ভাল পায়, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। এতিয়া মই আকৌ অলপ দেৰিৰ কাৰণে সিজিবলৈ এৰি দিম। এয়া মোৰ তিল দিয়া চিকেন ৰেডি।